তেখেতৰ গোটেই গভৰ্ণেন্সৰ প্ৰক্ৰিয়াটোৰ পৰা আঁতৰি গৈ মুখ্যমন্ত্ৰী হোৱাৰ যিটো আনন্দ সেই আনন্দত মতলীয়া হৈ পেলাই তেখেতে সময় অতিবাহিত কৰিছে কিন্তু মুখ্যমন্ত্ৰী যে এটা গুৰু দায়িত্ব ৰাজ্যখনৰ ভৱিষ্যত ৰাজ্যখনৰ বৰ্তমান তেওঁৰ হাতত যে ৰাইজে ন্যস্ত কৰিছে সেই কথাটো তেখেতে পাহৰি গৈছে এইটো এনজয়েবল পোষ্ট নহয় এইটো কৰ্তব্য পালন কৰিবৰ কাৰণে দায়িত্ব পালন কৰিবৰ কাৰণে তেখেতে এতিয়া সময় উলিয়ালে ভাল হয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই সময়ছোৱাত কাৰ্যকালৰ সময়ছোৱাত কেৱল ৰাজনীতিত তেওঁলোকে গুৰুত্ব দিছে গভৰ্ণেন্স যিটো চৰকাৰ পৰিচালনাত তেখেতসকল একেবাৰে গুৰুত্বহীন কৰিছে তেতিয়া মূল যিবিলাক সমস্যা সীমা সমস্যাৰ কথাই কওক নিবনুৱা সমস্যাৰ কথাই কওক বানপানী গৰাখহনীয়াৰ কথাই কওক চাহ বাগানৰ সমস্যাৰ কথা কওক আজি অ' বি চি আৰু এছ টিৰ কাৰণে আবণ্টিত পইচাৰ যিধৰণে দুৰ্নীতিৰ পৰিভৰ হৈছে যিধৰণে তাৰ ডাইৰেক্টৰবিলাকে পইচা পাতি লুটপাট কৰিছে এই কথাবিলাকত এতিয়া মুখ্যমন্ত্ৰীগৰাকীৰ গুৰুত্ব দিবৰ কাৰণে সময় নাই আৰু গম পাইছে চুবুৰীয়া ৰাজ্যবিলাকেও গম পাইছে যে চৰকাৰখন কেৱল কেনেকৈ উপনিৰ্বাচন পাতিব পাৰি কেনেকৈ ৰাজনীতি কৰিব পাৰি সেই লৈ যে ব্যস্ত সেই তাৰ সুযোগ হিচাপে লৈ আজি চুবুৰীয়া ৰাজ্যবিলাক আমাৰ মাটি দখল কৰাত উঠি পৰি লাগিছে গতিকে মুখ্যমন্ত্ৰীগৰাকীক মই আহ্বান জনাইছোঁ যে তেখেতে চলাহী কথাৰে সস্তীয়া কথাৰে অলাগতিয়াল কথাত লাগি থকাতকৈ যিবিলাক প্ৰকৃত সমস্যা ৰাজ্যখনৰ লগত স্পৰ্শকাতৰ বিষয়বিলাকত গুৰুত্ব দি পেলাই এই সীমা সমস্যাটোৰ ক্ষেত্ৰত এটা আশু সমাধান উলিয়াবৰ কাৰণে মই তেখেতক আহ্বান জনাইছোঁ যাতে অসমৰ মানুহ আকৌ চহীদ হ'বলগীয়া নহয় বিজেপিৰ সভাত যোৱা নাই ভাস্কৰ বৰুৱা এখন বিশ্ববিদ্যালয়ৰ আধাৰশিলা স্থাপনত এগৰাকী মাননীয় বিধায়কক যেতিয়া নিমন্ত্ৰণ কৰিছে সত্ৰাধিকাৰ প্ৰভুৱে তালৈ তেখেত গৈছে তেনেকৈ তালৈ মতা হ'লে ময়ো গ'লোহেঁতেন গতিকে চৰকাৰী অনুষ্ঠানবিলাকত বিধায়ক এজনে ভাগ লোৱাটো সেইটো দল বিৰোধী কাৰ্য হিচাপে গণ্য নহয় বিজেপি জন্ম হৈছে কেতিয়া আপুনি যে কৈছে বিজেপিক দেখি আমি লাগিছোঁ নেকি মই জন্ম হোৱাৰ কেইদিনমানৰ পাছতহে বিজেপি জন্ম হৈছে আৰু মই জন্ম হোৱাৰ আগত নহয় মোৰ দেউতা জন্ম হোৱাৰ আগতে কংগ্ৰেছ জন্ম হৈছে গতিকে আপুনি বিজেপিক দেখি কংগ্ৰেছে কৰিবলগীয়া কি আছে আমাৰ জন্মলগ্নৰ পৰাই আমি নিৰ্বাচন খেলিছোঁ আমাৰ মহামানৱ মহাত্মা গান্ধী আৰু সুভাষ বসুৰ মাজতো ইলেকশ্যন হৈছিলে গতিকে আমি আহি থকা এপ্ৰিল মাহত আমাৰ দলৰ সাংগঠনিক নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু তাৰ কাৰণে আমি ধাৰ্য কৰিছোঁ যে অসমত প্ৰথম পৰ্যায়ত আমি 33 লাখ মেম্বাৰশ্বিপ কৰিম আৰু আজি আবেলি 6টা বজাত আমাৰ মাননীয় বিধায়কসকল আৰু আমাৰ সাংসদসকলক আমি 8.5 লাখ মেম্বাৰশ্বিপৰ ফৰ্ম সমজাই দিম তেখেতসকলেই অকলে মাননীয় বিধায়কসকল আৰু সাংসদসকলে 8.5 লাখ মেম্বাৰশ্বিপ নতুনকৈ কৰাৰ দায়িত্ব তেখেতসকলে ল'ম বুলি কৈছে আৰু আজি আমি আনুষ্ঠানিকভাৱে আমাৰ মিটিং আছে 6টা বজাত আপোনালোকে আহিব তাত দেখিব যে 8.5 লাখ মেম্বাৰশ্বিপটো আজি ওলাই যাব আৰু আমি সিদ্ধান্ত লৈছোঁ যে অসমৰ প্ৰত্যেকটো পুলিং কেন্দ্ৰত মই সভাপতি হ'লে নহ'ব পুলিং কেন্দ্ৰত গৈ মই মোৰ মেম্বাৰশ্বিপ ল'ব লাগিব আমাৰ দলৰ যিমান নেতা কৰ্মী আছে প্ৰত্যেকেই এদিন নিজৰ বুথ কেন্দ্ৰত গৈ পেলাই এই সদস্য তেওঁলোকে গ্ৰহণ কৰিব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।